বস্তু এটা যদি মই এখন লিষ্ট বনাব লাগে সাপোজ মই মোৰ এটা কোম্পানী আছে তাতে মই গোডাউনত এখন লিষ্ট মেইনটেইন কৰিব লাগে কিমান বস্তু আহিল কিমান বস্তু গ'ল সেইবোৰ সব সো এনেকুৱা সিম্পল এখন জাস্ট দুটা তিনটা মানৰ হেয়া যদি আমি আইটেমৰ লিষ্ট এখন বনাও যেনেকৈ মই লিখি দিও আইটেমছ ৰেট কোয়ান্টিটি মানে কেইটা আহিছে সো এইটো এমাউন্ট মানে কিমান দাম হয় টোটাল প্ৰাইসটো ঠিক আছে তো এটা আইটেমৰ নাম সাপোজ প্ৰথম নামটো হৈছে এপল বুলি আপেলৰ দাম হৈছে সাপোজ 50 টকা 50 টকা এটাত কিমানটা আপেল আহিছে সাপোজ 10টা তাৰপিছত তোমাৰ অৰেঞ্জ আহিছে 100 টকা দি সাপোজ আহিল তোমাৰ 5টা এই মানে তোমাৰ টকাকে আহিল 10টা সো মুটাত এপল আহিল অৰেঞ্জ আহিল বেনানাস আহিল ইহঁতৰ দামখিনি কিমানকে 50 টকা 100 টকা 20 টকা কোয়ান্টিটি আহিল 10টা 5টা আৰু ইফালে 10টা ঠিক আছে এতিয়া মই এটা সাপোজ লিখো টোটাল এটা মোৰ টোটালটো ওলাব লাগে এইখন দেখাত অলপমান হেয়া হৈছে তো মই সিজিলত অলপ মিলাই লওঁ সাপোজ এটা মই কি কৰো হেডিং কেটা মই বোল্ড কৰি দিও বোল্ড হৈ গল মিডলত আনিব লাগে বস্তুটো মই সেন্টাৰ কৰি দিলো গোটেই সেন্টাৰ হৈ গল অলপ ডাঙৰ কৰি দিব লাগে মই ডাঙৰ কৰি দিলো কোন কেটা যি সিলেক্ট কৰিছো অকল হেকেটা হে বস্তুটো এফেক্ট হ'ব ঠিক আছে তো এখন তোমাৰ হৈ গল হেয়া টোটালটো মই অলপমান বোল্ড কৰি দিলো আন্ডাৰলাইন কৰি দিলো ইয়াতে মই এইটো মোক বাকসটো লাগে যে এই গুটেইখিনি ৰেটৰ দাম কিমান হয় মানে টোটাল কিমানখিনি মোৰ খৰচ হল ইয়াতে সাপোজ মানে পাৰ ৰেট আপেল এটা ৰেট কিমান অৰেঞ্জ এটা ৰেট কিমান বানানা এটা ৰেট কিমান তো ৰেটখিনি যদি মই টোটাল কৰিব লাগে সিম্পলি মই এই বাকসটো এবাৰ ক্লিক কৰিম তাৰপিছত টিপি পেলাই এনেকৈ টানি দিম মানে তোমাৰ সিলেক্ট কৰিম সিলেক্ট ঠিক আছে সিলেক্ট কৰি মই বস্তু টানি দিম টানি দিয়াৰ লগে ৰাইট সাইডে তুমি তলত দেখা পাবা সাম বুলি লিখা আছে ঠিক আছে এইটো সাম বুলি লিখা আছে সাম অফ সিলেক্টেড সাম মানে হৈছে তোমাৰ এডিশন অবভিয়াসলি তো এড কৰি পেলাই ইহঁতে নিজে নিজে ক্যালকুলেট কৰি দিছে 170 হৈ আছে চাব পাৰা 150 20 120 170 रुपीस সো 170 ৰেট কে টোটাল ৰেট ইটো ইয়াতে আহি যাব তো সামটো ইয়াতে আহি যাব ওকে সো এনেকেও তুমি ক্যালকুলেট কৰিব পালা নহলে বা ফৰ্মুলাজত গৈ পেলাই এটো আমি হোমত আছো ফৰ্মুলাজত গৈ পেলাই অটো সাম বুলি আছে ঠিক আছে অটো সাম বুলি কৈ দিয়াৰ লগে লগে জাস্ট মই টিপি দিলো অটো সামটো নিজে নিজে এটা ক্যালকুলেট কৰি এটো উলাই দিলো 170 আকৌ এবাৰ কৈ আছো কনফিউজন নাখাবা কিবা যদি মই ক্যালকুলেট কৰিব লাগে এটা মই বাৰে বাৰে ক্যালকুলেটৰ মাৰি নাথাকো এনেকৈ মই গুটেই বিলাক ভৰাই গৈ থাকিম লাষ্টত যদি মই টোটাল কৰিব লাগে দুটা টেকনিক আছে এটা হৈছে শর্টকাটটো সিম্পলি জাস্ট মই টিপি পেলাই এনেকৈ সাম এই তলত ৰাইট সাইডে তলত সাম বুলি লিখা আছে তাতে 170 অটোমেটিক আহি গৈছে সো এটা মই নিজে লিখি দিব পাৰিম যে 170 হয় কিন্তু মই চাবো যেটো নিবিচাৰো তলত দেখা লিখাটো মোক লাগে যে এটা কিবা এটা মই ক্যালকুলেট কৰিম নিজাকে অটোমেটিক যাতে আহি যাওক সো হেতু কাৰণে তোমাক যত অটোমেটিক ক্যালকুলেট কৰিব লাগে এইখিনি ক্লিক কৰি ধৰিবা ফৰ্মুলাজত যাবা ফৰ্মুলাজত যোৱাৰ লগে লগে লেফট সাইডে প্ৰথম যোনটো অপচন থাকিব এটো হৈছে অটো সাম মানে অটোমেটিক্যালি সাম কৰি দিয়া ক্লিক কৰি দিম অটোমেটিক্যালি এটো সাম হৈ গল 170 ঠিক তেনেকৈ মই এটোৰ কৰো কিমানটা কোয়ান্টিটি আহিল মোৰ এটো ক্যালকুলেট কৰিব অটো সাম কৰি দিলো 25 হৈ গল ঠিক আছে এতিয়া মোক লাগে যে এমাউন্ট কিমান হল এমাউন্টটো এটা ক্যালকুলেট কৰিব লাগে তো এমাউন্ট এটা মই সাপোজ ৰেট আৰু কোয়ান্টিটি মিলাই লও 15 to 10 500 10 into 5 তোমাৰ 500 20 into 10 200 170 এটো নালাগে বাৰু তোমাৰ টোটাল হেয়া হয়
সো টোটাল মোৰ খৰচ হ'ল 500 টকাৰ আপেল আনিলো 500 টকাৰ মই কমলা অৰেঞ্জ আনিলো এণ্ড 200 rupees মই বানানাস আনিলো কল আনিলো সো এতিয়া মই আকৌ এইখিনি মোৰ টোটাল কিমান খৰচ হ'ল এইটো চাবৰ কাৰণে সেম টেকনিক সিলেক্ট কৰিম গোটেইখিনি অটো সাম টিপি দিম 1200 টকা সো দিস ইজ মাই ফাইনেল ভ্যালু 1200 এইটো মই আকৌ ষ্টাইল কৰিবৰ কাৰণে সাপোজ বোল্ড কৰি আন্ডাৰলাইন কৰিলো সো মোৰ টোটাল ইমানখিনি খৰচ হ'ল সো এই ফিচাৰটোক কয় অটো সাম মানে অটোমেটিক্যালি ক্যালকুলেট কৰা প্লাস কৰা যোগ কৰা ঠিক আছে আৰু এইটো মই সিলেক্ট কৰি পেলাই এনেকৈ চালেও তলতো যেনেকৈ সাম বুলি আহিব এইটো সাম বুলি আছে সামৰ কাখত যোনটো আছে সেইটো হৈছে কাউন্ট কাউন্ট মানে হৈছে তোমাৰ কেটা নম্বৰ দিয়া আছে এটা কেটা নম্বৰ আছে 1 2 3 তিনটা নম্বৰ আছে ঠিক আছে বা তিনটা সেল আছে তিনটা ভ্যালু আছে তো হেতুক মানে কাউন্ট বুলি কয় 1 2 3 that is the count so এই তিন ইয়াতে মই তিনটা সিলেক্ট করলো ইয়াত তিনটা কাউন্ট এভারেজ মানে আছে এটা তোমাৰ কাখত আৰু লিখা আছে সো এভারেজ বুলি লিখা আছে তো এইবোৰ নিজে নিজে অটোমেটিক ক্যালকুলেট হৈ যায় এভারেজ কিটা ওলাব লাগিব তেতিয়া সাপোজ তোমাৰ মোৰ এভারেজ কিমান খৰচ গল আমি বাইকৰ পেট্ৰল যেনেকে চাও পেট্ৰলৰ মাইলেজ যেনেকে চাও এভারেজ মাইলেজ কিমান দিয়ে সাপোজ মই আজি তোমাৰ চলালো 1 লিটাৰ 50 কিলোমিটাৰ কালি 1 লিটাৰত গল তোমাৰ 40 কিলোমিটাৰ তো মোৰ এভারেজ মাইলেজ কিমান হ'ব আমি কি কৰো 50 প্লাস 40 ডিভাইডেড বাই 2 সো ঠিক তেনেকে এইটো এভারেজটো ইয়াতে জাস্ট মই সিলেক্ট কৰিলে হল অটোমেটিক্যালি এটা এভারেজটো ক্যালকুলেট কৰিয়ে দিয়ে যে এই তিনটাৰ ভ্যালুৰ এভারেজ ভ্যালু হৈছে 400 ঠিক আছে তো এইটো ইয়াৰ পৰা তোমালোকে ক্যালকুলেট কৰিব পাৰিবা